খুব সুন্দৰ। তুমি আজিৰ আগতে গুৱাহাটীলৈ আহিছিলানে? নাই, গুৱাহাটীলৈ অহা নাছিলা? কেনেকুৱা লাগিছে গুৱাহাটীলৈ আহি? খুব ভাল লাগিছে। ভাল লাগিছে? ৰাস্তা পদূলিবোৰ কেনেকৈ চিনি পালা? সুধি সুধি আহিছে চাগে ন? ঠিক আছে, তোমাৰ লগত দাদাহঁতো আহিছে, মাও আহিছে। আকৌ গুৱাহাটীলৈ আহিবানে কেতিয়াবা? নিশ্চয়। এবাৰ গান গাবলৈ আহিব লাগিব ন? আৰু আগবাঢ়ি যোৱাৰ বহু সময় এতিয়াও আছে, খুব কম বয়সতেই যথেষ্টখিনি এচিভ কৰিছে, বহুত ধুনীয়াকৈ গীতসমূহ আয়ত্ব কৰি গাইছে। এতিয়া চিন্তা চৰ্চা কৰিছে নেকি কোনো সংগীত বিদ্যালয়ত নামভৰ্তি কৰাই দিয়াৰ, যিহেতু আনুষ্ঠানিক শিক্ষা এতিয়াও গ্ৰহণ কৰা নাই সংগীতৰ? এতিয়ালৈকে কৰা নাই, চিন্তা চৰ্চা কৰা হৈছে। গাঁৱৰ মানুহে এতিয়া সহযোগিতা, মানে গাঁৱৰ মানুহে সহায় সহযোগিতা আগবঢ়াইছে এই শিশুটিক, যাতে এখন ভাল মঞ্চ পায়, সকলোৰে চিনাকি হওক শিশুটি। হয়, সহায় সকলোৱে একেলগে আগবাঢ়ি আহিছে, মানে আগবাঢ়ি আহিছে। কিমান সফল হৈছে গাঁওবাসীৰ ক্ষেত্ৰত? যিহেতু গাঁওখন পিছপৰা, সেইবাবে একেবাৰে পূৰ্ণতাৰে সহায় কৰিব পৰা নাই। নিজৰে আৰ্থিক অৱস্থা যিহেতু ভাল নহয় সকলোৰে, সেইবাবে যিমান দিব লাগিছিল, যিমান পাৰিব লাগিছিল, সিমান পৰা নাই। তথাপি তেওঁলোকে চেষ্টা কৰিছে, চেষ্টা কৰিছে। আচ্ছা ঠিক আছে, আমি এটি বিৰতি ল'ম। বিৰতিৰ পাছত আমি পুনৰ উভতি আহিম, পুনৰ আমি গীত শুনাম নয়ন দীপৰ গীয়া মুখত। আপোনালোকে আৰু ধুনীয়া ধুনীয়া গীত শুনিবলৈ পাব, জনপ্ৰিয় গীত আপোনালোকে শুনিবলৈ পাব। কিন্তু এটি বিৰতি লৈছোঁ, বিৰতিৰ পাছত আমি পুনৰ উভতি আহিম। এটা বিৰতিৰ পাছত আমি আগবাঢ়িছোঁ এই আমাৰ অনুষ্ঠানটোৰ শেষ অংশলৈ। আমি তোমাৰ সৈতে কথা পাতি আছোঁ, তোমাৰ গীত আমি শুনি আছোঁ, এটি গীত শুনিব বিচাৰিছোঁ, তাৰপিছত আকৌ কথা পাতিম। কি গাবা এবাৰ? মই এবাৰ নিয়ৰ বিয়া আছে এটি গীত গাওঁ। ঠিক আছে, আমি শুনিছোঁ বাৰু। চিঠি দিম অ মাজনী ভৰাই লৈ খামতে, লিখি দিম অ মাজনী ৰঙা কৈ তেজেৰে, চিঠি দিম অ মাজনী ভৰাই লৈ খামতে, লিখি দিম অ মাজনী ৰঙা কৈ তেজেৰে, ভৰতো পৰিয়া তোমাৰ ঘৰত ডাকুৱালে চিঠি দিব তোমাৰ হাতত, চিঠিখন পঢ়ি কান্দিবা তুমি, হিতানৰে গাৰু বুকুতে আৱতি, চিঠি দিম অ মাজনী ভৰাই লৈ খামতে, লিখি দিম অ মাজনী ৰঙাকৈ তেজেৰে। ইমান যে ওপৰত টানিছা গীতটো, ইমান হাই স্কেলত গাইছা, কষ্ট নহয়নে? কেনেকৈ শিকিছা ইমান হাই স্কেলত গান গাবলৈ? অভ্যাস কৰি কৰি নিজে গাই গাই? হয়। নে দেখুৱাই দিয়েনে কোনোবাই কেতিয়াবা স্কেলটো কেনেকৈ ধৰিব লাগে কি? নিদিয়ে। নিদিয়ে? এই শিশুটিৰ সংগীতৰ যি যাত্ৰা, যিটো চৰ্চা অব্যাহত ৰাখিছে ইমান অসুবিধাৰ মাজতো, আপোনালোকেও তাত ইনভল্ভ হৈ পৰিছে, জড়িত হৈছে, কি ধৰণে জড়িত হৈছে, কি কি কৰিবলগীয়া হয়? সেইবিলাকে আৰু, নতুন নতুন গানবোৰ দি থাকোঁ, লগে লগে মানুহক চিনাকি কৰাই দিওঁ গান গাই, সকলোৱে তেনেকৈ আঁকোৱালি লয়, গান শুনি ভাল পায়, তেনেকৈ আগবঢ়াই নিয়াৰ ক্ষেত্ৰত। আৰু কি ধৰণে ইনভল্ভ হৈছে এতিয়া নতুন ইয়াক সকলোৱে মিলি পিনে গানৰ স্কুল ভাল বিহু সময়ত দিব লাগে, সংগীত পৰিৱেশন কৰিবলৈ যোৱাৰ সময়ত কি কি কৰি দিব লাগে, কি ধৰণে লাগি দিব লাগে, গাড়ী চাড়ী ঠিক কৰি দিয়া, যাতায়াতৰ ব্যৱস্থা ঠিক কৰি দিয়ে, লগতে মিউজিকৰ কথা আহি পৰে, যদি ওচৰৰ পাজৰৰ হয় তেতিয়া মিউজিকৰ অলপমান ব্যৱস্থা কৰি দিয়া হয়, নহ'লে দূৰত হ'লে মানে কমিটিয়ে ঠিক কৰি দিয়ে নিজে তেনেকৈ। আপুনি মাক হিচাপে কি ধৰণে সময় দিছে সংগীতৰ, মানে সংগীতৰ ক্ষেত্ৰত আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত? স্কুলৰ পৰা আহি অকণমান সময় খাই বৈ তাই গায় আৰু, তাৰপিছত পঢ়া অকল দুঘণ্টাই কৰে, বেছি টাইম নকৰে, গানতেই মগ্ন হৈ থাকে, খেলোঁতেও গানেই গাই থাকে লগৰখিনিৰ লগত, এনেকৈ এনেই কিবা কিবি পেণ্ডেল এটা বনাই কিনে বা কিবা এটা কৰি তেনেকৈ আৰু। তুমি যে স্কুলৰ পৰা আহি অলপ কি কৰা, ৰেষ্ট লোৱা, অকণমান আৰাম কৰা, তাৰপিছত গান গোৱা, আকৌ গীত গাওঁ। গীত যেতিয়া গায়, যেতিয়া সংগীতৰ আনুষ্ঠানিক শিক্ষা লয় যিসকলে, তেওঁলোকৰ এখন হাৰমনিয়াম থাকে, গীটাৰ থাকে, সংগীতৰ বস্তুবোৰ থাকে, তোমাৰ ঘৰত আছে নে নাই? নাই। কি ধৰণে তুমি চৰ্চা কৰা? নিজে গাই গাই? হয়। তুমি নিজে গাই গাই ইমান ধুনীয়াকৈ এতিয়া গীত গাব পৰা হৈছা, তোমাৰ মুখত আৰু গীত শুনিলে কিন্তু আধৰুৱা হ'ব, আৰু গীত শুনিব বিচাৰিছোঁ, কি শুনিবা বাৰু, কি শুনাবা? ৰাজীৱ ফটিয়াৰ এটি গীত গাম। ৰাজীৱ ফটিয়াৰ বিহু গাবা নিশ্চয়? হয়। ঠিক আছে। হলালে উহুতি হাগৰলে বব, মোক কেৰিলেও তুমি
যদি মোকে ঠেলি দিয়া মোকে কন্দুয়া তুমি আনৰ যদি হোৱা এদিন তুমি নিজেও কান্দিবা তুমি জানানে এদিন তুমি নিজেও কান্দিবা নয়ে হলালে উহুতি আগরলে বব মুকে দিলেও তুমি স্মৃতি থাকি যাব ও অথা সাগর যদি মুকে ঠেলি দিয়া মুকে কন্দুয়া তুমি আনৰ যদি হোৱা এদিন তুমি নিজেও কান্দিবা তুমি জানানে হে এদিন তুমি নিজেও কান্দিবা। সুন্দৰকৈ গীত গাইছে আপোনাৰ ল'ৰাটোৱে, কেতিয়াৰ পৰা গাইছিলে প্ৰথম, কেতিয়া আপুনি গম পাইছিল যে ভালকৈ গীত গাব পাৰিব? সৰুৰে পৰা বা গাই থাকে, মাত ফুটা নুফুটা পৰা বা গান চান এনেকৈ ইটো সিটো কৈ থাকে, আইতাকৰ লগত হ'লেও হেৰি কৰি থাকে। মই কিন্তু সেইবোৰ মই ভবা নাই, গানেই গাব বা ল'ৰাটো ই নিজে আপোনাক ক'বলগীয়া হৈছে এনে যে মই মা গান গাম, মই বিহু পৰিৱেশন কৰিম, অনুষ্ঠান কৰিম, নে আপুনি তাক আগবঢ়াই দিছে? মই তেনেকৈ আগবঢ়াই দিয়া নাই, স্কুলৰ পৰা প্ৰথম আহিছে, কৈছে হেড ছাৰ আহি কৈছে তোমাৰ যে ল'ৰাটো কণ্ঠটো ভাল, আগবঢ়াই নিলে ভাল হ'ব বুলি এল পি প্ৰথম স্কুলৰ হেড ছাৰে কৈছিল তোমাৰ। তেওঁ আৰু কি কি কৈছিলে, কি কি অনুপ্ৰেৰণা যোগাইছিলে? প্ৰতিটো ক্ষেত্ৰতে সহায় কৰিছিলে, কৈছিলে এতিয়া স্কুলৰ পৰা ওলাই গ'ল, তেওঁ প্ৰতি খোজতে সহায় কৰি আছিলে বাৰু, শিকাই দিম বুলিও কয়, আকৌ শনিবাৰে শনিবাৰে শিকায়ো থাকে, মানে লগৰ লগত আৰু, বেলেগকৈ বুলি নহয়, আৰু গানৰ কোনো হেৰি নহয়, স্কুল নহয়, ক্লাছ শেষ হোৱাৰ পিছত শনিবাৰে দিনটোত শিকায় আৰু তেনেকৈ লগতে গোটেইখিনিকে, তাৰপিছত সেনেকৈ আৰু। এতিয়া বিহু শেষ, বহাগৰ মাহ শেষ হ'ল, ফাংচন যদিও দুই এঠাইত চলি আছে তথাপি প্ৰায় শেষ। এতিয়া নয়নদীপে কৈছিল যে বিহু ফাংচন এবাৰ কমকৈ হ'লেও কৰিছে, যথেষ্টখিনি কৰিছে মানুহৰ মাজত, ধৰক আগতে যেনেকুৱা আছিল তাতকৈ এইবাৰ অকণমান ওচৰৰ মানুহে চিনি পাইছে। এতিয়া এই সময়খিনিত কি কৰিব, অহা বিহুলৈ এই মাজৰ সময়খিনিত কি কৰিব? এতিয়া এখন ভাল স্কুলত দিয়াৰ কথা চিন্তা কৰিছোঁ, যদিহে সক্ষম হওঁ, সকলোৱে মিলি পিনে চেষ্টা কৰিম, যদি কোনোবাই সহায় হাত আগবঢ়াই সুখী হ'ম। লগতে তেনেকৈয়ে এতিয়া সকলো গীতৰ প্ৰতি তেওঁক জ্ঞান দিয়া হ'ব, মানে অসমীয়া, হিন্দী, সকলো ইংৰাজী, সকলো এটা ভাষা বুলি নহয়, এটা ভাষা বুলি নহয়, নহ'লেবা এজন গায়ক বুলি নহয়, প্ৰত্যেকজনে গান জানিব লাগিব ভাল ভাল, অকল আজিৰ দিনৰ গান জানিলেই নহ'ব, পুৰণি যিটো থলুৱা গীতসমূহ জানিব লাগিব, ভূপেন হাজৰিকাই তেওঁলোকে গোৱা গীতো জানিব লাগিব, ৰাভা গীত সকলো গীতে জানিবলৈ, তেনেকৈ শিক্ষা দিলে মানেহে তেওঁ সংগীতৰ যাত্ৰাত সফল হ'ব পাৰিব। নিশ্চয় বহু সম্ভাৱনা আছে এই শিশুটিৰ, আৰু বহু এই সম্ভাৱনাৰে, পূৰ্ণ সম্ভাৱনাৰে শিশুটিক যদি আগবাঢ়িবলৈ কোনো লোক আগবাঢ়ি আহে তেন্তে নিশ্চয় উপকৃত হ'ব পৰিয়ালটিৰ লগত, আগবাঢ়ি যাব শিশুটি। আমি পুনৰ কৈছোঁ যে ডিব্ৰুগড় জিলাৰ টিংখাঙৰ এখন অতি ভিতৰুৱা গাঁৱৰ পৰা আহিছে, যিখন গাঁৱত বিজুলী বাতিৰ কোনো সুবিধা নাই, তাত গাড়ী মটৰ যাবলৈ ৰাস্তাৰ বহু অসুবিধা, তেনে এটা অঞ্চলৰ পৰা ওলাই আহিছে যি শিশুটিয়ে এনে এখন মঞ্চ পোৱা নাছিল, এখন মঞ্চ বিচাৰি আহিছে আৰু ইয়াৰ জৰিয়তে নিজৰ এটা চিনাকি দিবলৈ তেওঁ চেষ্টা কৰিলে, তেওঁ গীতে মুগ্ধ কৰিলে আপোনালোককো নিশ্চয়, কাৰণ অতি সুন্দৰ সুন্দৰ গীত পৰিৱেশন কৰিলে, বিভিন্ন জনপ্ৰিয় কণ্ঠশিল্পী গীত পৰিৱেশন কৰিলে, আৰু কোনো সদাশয় ব্যক্তিয়ে, পুনৰ কৈছোঁ, যদি কোনো সদাশয় ব্যক্তিয়ে সংগীতৰ ক্ষেত্ৰত এই শিশুটিক যদি আগুৱাই লৈ যোৱাৰ বাবে তেওঁলোকে কোনো পদক্ষেপ গ্ৰহণ কৰে বা যিমান পাৰে সহায় সহযোগিতা আগবঢ়ায় তেনে নিশ্চয় এই শিশুটিও এদিন জাকত জিলিকা হৈ পৰিব। আমাৰ অনুষ্ঠান সামৰিবৰ হৈছে, মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ ইয়ালৈ অহাৰ বাবে, আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ, আমি অনুষ্ঠান সামৰিম, এতিয়া তোমাকো ধন্যবাদ জ্ঞাপন কৰিলোঁ, ইমান ধুনীয়া ধুনীয়া গীত গালা, অনুষ্ঠান সামৰিম, কিন্তু তাৰ পূৰ্বে তোমাৰ গীতাৰে আমি সামৰিম অনুষ্ঠান। হয়, কোনটো গাবা এবাৰ? এবাৰ মোৰ শিক্ষাগুৰু এল পি স্কুলত থাকোঁতে ছাৰে লিখা এটি গীত গাম। ঠিক আছে। তুমি দিয়া গামোচাৰে জুলুঙা মই চিলাই ল'ম, জুলুঙা মই চিলাই ল'ম, মৰমৰ ৰুমালখনো চিলিমত মেৰিয়াই ল'ম, আশাৰে বৰে ঘৰত বাটৰ গৰু সোমাব, বাটৰ গৰু সোমাব, মৰমৰ প্ৰতিদানে মগনীয়া কৰিব, মৰমৰ প্ৰতিদানে মগনীয়া কৰিব,
তুমি দিয়া গামোচাৰে জুলুঙা মই চিলাই লম, জুলুঙা মই চিলাই লম, মৰমৰ ৰুমালখনো চিলিমত মেৰিয়াই লম, আশাৰে বৰে ঘৰত বাটৰ গৰু সোমাব, বাটৰ গৰু সোমাব, মৰমৰ প্ৰতিদানে মগনীয়া কৰিব, মৰমৰ প্ৰতিদানে মগনীয়া কৰিব, জানৈ জান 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 জান